Hello guys, মই সৌৰভ এডু হ'বলৈ আপোনালোকক স্বাগতম জনাইছো। আজি 13 সেপ্টেম্বৰ আমি হিন্দু নিউজপেপাৰখনৰ ইম্পৰ্টেন্ট নিউজ আৰু এডিটৰিয়েল এনালাইসিছৰ ফালে আগবাঢ়িব ওলাইছো। তাৰ আগতে আমি নিউজপেপাৰখন এবাৰ কুইক ৰিভিউ কৰি লওঁ। নিউজপেপাৰখনৰ আজি যেটো এডিটৰিয়েল হয় এডিটৰিয়েলৰ মই কিটা আগত কৈ দিও কি আলোচনা কৰা যাব। ইয়াত কোৱা হৈছে সেক এডভাইস। এইটো যোৱাকালিৰ নিউজপেপাৰখনত এটা নিউজ ওলাইছিল। মই কালি গম পাইছিলো যে এইটো এটা এডিটৰিয়েল এনালাইসিছ নিশ্চয় ওলাব। গতিকে ইয়াত আমি সেইখিনি বস্তুকে কালি অলৰেডি বহুখিনি কথা কৈছো। এইখিনি আকৌ এবাৰ ৰিভিজন টাইপ হৈ যাব। গতিকে এইখিনি বস্তু আমি এনালাইসিছ কৰিবলৈ চেষ্টা কৰিম অকমান। ইয়াত কৈছে ড্ৰয়িং এ কাৰ্টেন অন দি পাষ্ট, অৰ্থাৎ 377 জি সেকশন ডিক্ৰিমিনেলাইজ কৰা হৈছে। এই 377 সেকশনটো ডিক্ৰিমিনেলাইজৰ গোটেই ব্যাকগ্ৰাউণ্ডটো ইয়াত কোৱা হৈছে। এইটো বিষয়ে আমি আলোচনা কৰিম কি বস্তু ইয়াৰ ইম্পৰ্টেন্ট আছে, এইখিনি বস্তু কম। নেক্সট ইয়াত কৈছে সবতছে ইম্পৰ্টেন্ট আজিৰ most probably এটো সবচে দীঘল এনালাইসিস হ'ব আজিৰ এডিটৰিয়েল এনালাইসিসটো। এন এডুকেশন দ্যাট ইজ ইন সিঙ্ক, অৰ্থাৎ এডুকেশন সিস্টেমটোৰ বিষয়ে কোৱা হৈছে। এডুকেশন সিস্টেমটো কেনেকুৱা হৈ আছে, কি হৈ আছে, এইখিনি ওপৰত এই আৰ্টিকেলটো আছে। এটো এছে পইণ্ট অফ ভিউৰ পৰা বহুখিনি ইম্পৰ্টেন্ট হয়, কাৰণ যিকোনো এক্সামৰ এছে যত লিখিব আহে তাত এনেকুৱা ধৰণৰ বস্তু পৰা আমি লিখিব গলে এনেকুৱা ধৰণৰ ডাটা কিছুমানৰ পৰা যদি আমি দি পেলাই লিখিব যাওঁ তেতিয়াহলে বহুখিনি সুবিধা হয়। গতিকে এইটো আলোচনা কৰিম। উগান্ডাছ নিউ হোপ এইটো ইমান এটা ইম্পৰ্টেন্ট নহয়, এইটো আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা। নেক্সট আহিছো ইয়াত ড্যাম ডিসক্লোজাৰ, কেৰালাৰ ড্যাম বানপানী যে সংঘটিত হৈছিল কিহৰ বাবে হৈছিল আগতে তেওঁলোকে গম পাইছিলে, কিন্তু তথাপিও তেওঁলোকে বানৰ পানীখিনি এৰি দিয়া নাছিলে। এইটোৰ ওপৰত অকমান আমি আলোচনা কৰিম। এইটো মই এক্সট্ৰাকে এনালাইসিস বনোৱা নাই, ইয়াৰ পৰাই মই লাষ্টৰ ফালে মই এইটো অকমান আলোচনা কৰি দিম। নেক্সট এইটো ৰাজীৱ গান্ধীৰ যি হত্যা কৰিছিল, অ্যাসাসিনেশন হৈছিল ৰাজীৱ গান্ধীৰ, সেই ৰাজীৱ গান্ধীৰ অ্যাসাসিনেশনৰ যি 7জন কনভিক্ট পাইছিলে তেওঁলোকক ষ্টেট গভৰ্ণমেণ্টে কৈ আছে তেওঁলোকক এৰি দিব লাগে, সেন্ট্ৰেল গভৰ্ণমেণ্টে মানা নাই। গতিকে ইয়াৰ ওপৰত কেছটো আছে, ইমান ইম্পৰ্টেন্ট নহয় এক্সাম পইণ্ট অফ ভিউৰ পৰা। গতিকে আজি এইখিনি আছিলে, ইমান এইখিনিও বহু এটা ইম্পৰ্টেন্ট নহয়। গতিকে আৰু নেক্সট আমি চাওঁ নিউজ, ইম্পৰ্টেন্ট নিউজ কেইটা ওপৰৰ পৰা ৰিভিউ কৰি লওঁ এবাৰ। এইটো কেবিনেট ক্লিয়াৰ্ছ নিউ প্ৰকিউৰমেণ্ট পলিচি, এইটোৰ ওপৰত আমি আলোচনা কৰিম। নেক্সট আমি আলোচনা কৰিম ইণ্ডিয়ান হেল্থ, এইটো ইণ্ডিয়াছ হেল্থ ৰিপৰ্ট ৰেটছ ৱৰ্ছ, অৰ্থাৎ এইটোৰ ওপৰত ইণ্ডিয়াৰ হেল্থ ৰিপৰ্টটো অতিকৈ বেয়া দেখা পোৱা গৈছে। এইটোৰ ওপৰত আমি অলপ আলোচনা কৰিম। গতিকে এইকেইটা বিষয়ৰ ওপৰত আমি আলোচনা কৰিম। আমি দেৰি নকৰি আগবাঢ়িছোঁ এনালাইচিছটোৰ ফালে। আমি ইয়াত গৈ পেলাই আমি পিডিএফটো ডাউনলোড কৰিম। পিডিএফটো ডাউনলোড কৰি পেলাই পিডিএফটো ওপেন হ'ব। পিডিএফটো ওপেন হৈ দেখা পাইছে 13 সেপ্টেম্বৰ 2018 ইম্পৰ্টেন্ট নিউজ আৰু এডিটৰিয়েল এনালাইসিস। ইয়াত কৈছে সেক এডভাইস, অৰ্থাৎ ইয়াত কৈছে যে যি ৰঘুৰাম ৰাজন ফৰ্মাৰ গভৰ্ণৰ আছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ, তেওঁক সাধু হিচাপে তেওঁ কৈছে যে তেওঁ এজন সাধু, তেওঁ এজন সেইণ্ট, অৰ্থাৎ তেওঁ এজন বহু মানে ইকনমিকৰ ফিল্ডত তেওঁ যথেষ্ট জ্ঞান থকা এজন ব্যক্তি। গতিকে তেওঁ কোৱা কথাখিনি মানিব লাগে বুলি এইটোৰ কাৰণে কোৱা হৈছে যে সেক এডভাইস, অৰ্থাৎ সাধুৰ মন্তব্য, অৰ্থাৎ সাধুৰ যি এডভাইস দিছে সেইখিনি কথা কৈছে। ইয়াত তেওঁ যি ৰিপৰ্ট এমপিছ পেনেলক দিছিলে, এমপিছ পেনেলক দিয়া ৰিপৰ্টটোত কৈছিল যে স্মল লোনছ কুড টাৰ্ণ বেড, ৰঘুৰাম ৰাজনে কৈছিল। অৰ্থাৎ যি গ্ৰাহকলৈ স্মল লোন কিছুমান প্ৰদান কৰে গভৰ্ণমেণ্টৰ ফালৰ পৰা কিছুমান স্কিমৰ জৰিয়তে, সেই লোনখিনি বৰ্তমান সময়ত বেয়ালৈ পৰিণত হৈছে। কাৰণটো এইটোৱে যে সেই লোনখিনিৰ পৰা ৰিটাৰ্ণ হোৱাৰ চান্সেছ বহু পৰিমাণে কম থকা দেখা যায়। গতিকে ইয়াৰ ওপৰত গুৰুত্ব দিয়ে এই কথাখিনি তেওঁ কৈছিলে যে এই লোনৰ পৰা ইণ্ডিয়াৰ এনপিএ বাঢ়ি গৈছে, অৰ্থাৎ নন পাৰফৰ্মিং যি এছেটছ আছে, নন পাৰফৰ্মিং এছেটছখিনি মাত্ৰা ক্ৰমান্বয়ে এই লোনবিলাক এটা জগৰীয়া হ'ব বুলি তেওঁ উল্লেখ কৰিছে। ইয়াত কৈছে যে ফৰ্মাৰ আৰবিআই গভৰ্ণৰ ফ্লেক্স ৰিস্ক ইন মুদ্ৰা, অৰ্থাৎ মুদ্ৰা মাইক্ৰ ইউনিট ডেভেলপমেণ্ট এণ্ড ৰিফাইনেন্স এজেন্সি বেংক, অৰ্থাৎ মুদ্ৰাৰ জৰিয়তে লোন প্ৰদান কৰা হয়। এই মুদ্ৰাৰ জৰিয়তে যি লোন প্ৰদান কৰা হয় ইয়াৰ ফলতো এনেকুৱা ধৰণৰ কৈছে কিহৰ বাবে এনেকুৱা ধৰণৰ ৰিস্ক আহি পৰিছে। এইখিনি কৈছে যে মুদ্ৰাটো কি হয় পটককৈ এবাৰ ৰিভিউ কৰি চাই লওঁ। মই মুদ্ৰাটো বনাইছিলোঁ ইয়াত, মুদ্ৰাৰ যিটো সৰুকৈ মুদ্ৰা মাইক্ৰ ইউনিটছ ডেভেলপমেণ্ট এণ্ড ৰিফাইনেন্স এজেন্সি বেংক, অৰ্থাৎ মুদ্ৰাটো সৰুকৈ শ্বৰ্টত কোৱা হয়, কিন্তু ইয়াৰ ফুল ফৰ্ম হৈছে মাইক্ৰ ইউনিটছ ডেভেলপমেণ্ট এণ্ড ৰিফাইনেন্স এজেন্সি বেংক ইজ এ পাব্লিক চেক্টৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন ইন ইণ্ডিয়া।
এটা পাব্লিক সেক্টৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন হয় ইট প্ৰভাইডছ লোনছ এট লো ৰেটছ to microfinance institution and non-banking financial institution which then provide credit to MSMEs. It was launched by Prime Minister Narendra Modi on 8 April 2015. অৰ্থাৎ তেওঁলোকৰ শাসনৰ পিছৰ বছৰে তেওঁলোকে মোদী গভৰ্ণমেণ্টৰ শাসনৰ পিছৰ বছৰে 2015 চনৰ এপ্ৰিল মাহত তেওঁলোকে মুদ্ৰা বেংকটো লঞ্চ কৰিছিলে এই মুদ্ৰা বেংকৰ জৰিয়তে কিছুমান আনঅৰ্গানাইজ সেক্টৰ অৰ্থাৎ নন বেংকিং ফাইনেন্সিয়েল ইনষ্টিটিউচনক লোন প্ৰভাইড কৰা হয় কিন্তু ইয়াৰ কাৰণটো এটাই যে কৈছে যে বেয়া বুলি কাৰণ এনেকুৱা আনঅৰ্গানাইজ সেক্টৰ বা কিছুমান ব্যক্তিক দিয়াৰ বাবে ইয়াৰ পৰা যে লোনটো ৰিটাৰ্ণ আহিব তেওঁলোক যে প্ৰফিটৰ সন্মুখীন হ'ব ইয়াৰ কোনো মানে ইয়াক কোনো সঠিককৈ ক'ব পৰা নাযায় গতিকে ই এটা অতি বেয়া পৰিস্থিতিৰ সৃষ্টি কৰিছে বুলি তেওঁ কৈছে যে নন পাৰফৰ্মিং এছেটছ যে আৰবিআইৰ বাবে বৃদ্ধি হোৱা নাই গভৰ্ণমেণ্টৰ বাবেই যে নন পাৰফৰ্মিং এছেটছৰ সংখ্যা বাঢ়িছে তেওঁ এইটো কথা উল্লেখ কৰিছে ইয়াত এটা মই কুৱেশ্যন চবৰ বাবে সুধিছোঁ গতিকে আপোনালোকৰ দুই এজনে যোৱাটো ভিডিঅ'ত এনচাৰ দিছে ভাল লাগিছে তেওঁলোকক মেইনলি অংকিতা হাজৰিকা যি এনচাৰ দিছিলে আটাইকেইটা শুদ্ধকৈ এনচাৰ দিছিলে আৰু থেংক ইউ নেক্সট আমি আজিৰ এটা কুৱেশ্যন হৈছে মুদ্ৰা বেংকৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত এইটো এটা মই কুৱেশ্যন দিছোঁ আপোনালোকে কোঅপাৰেশ্যন কৰিব প্লিজ আপোনালোকে তাৰ এনচাৰটো কমেণ্ট ছেকশ্যনত দিব যে মুদ্ৰা বেংকৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত গতিকে আপোনালোকৰ ফালৰ পৰা এইখন বস্তু মই যোৱাকালিৰ যি এনালাইচিছ আছিল যোৱাকালিৰ এনালাইচিছত এই বস্তুটো মই এনালাইজ কৰিছোঁ গতিকে এইখিনিৰ ওপৰত আজি আকৌ নকওঁ গতিকে আপোনালোকৰ যদি এই বস্তুটোৰ ওপৰত চোৱা নাই ভিডিঅ'টো গতিকে এবাৰ আপোনালোকে 12 তাৰিখৰ যি এনালাইচিছ আছে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে গৈ চাই ল'ব ইয়াত কৈছে যে নেক্সট আৰু কৈছে যে ক্ৰেডিট গ্যাৰান্টি স্কিমছ ফৰ MSMEs ৰান বাই স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া কিষাণ ক্ৰেডিট কাৰ্ড লোনছ ইন হিজ ৰিপৰ্ট টু MPs পেনেল অৰ্থাৎ কি ক্ষেত্ৰত গভৰ্ণমেণ্টৰ ৰিস্কৰ সন্মুখীন হ'ব পাৰে কৈছে যে ক্ৰেডিট গ্যাৰান্টি স্কিম অৰ্থাৎ MSMEs যি ক্ৰেডিট গ্যাৰান্টি স্কিম প্ৰদান কৰিছে বা স্মল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া যি স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংকসমূহ খুলিছে প্লাছ কিষাণ ক্ৰেডিট কাৰ্ড লোন অৰ্থাৎ কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে যি গভৰ্ণমেণ্টে লোন দিয়া হৈছে ইয়াত কৈছে যে এই কিষাণ ক্ৰেডিট কাৰ্ড যে দিয়ে কিষাণ ক্ৰেডিটৰ জৰিয়তে যি ক্ৰেডিট কাৰ্ডৰ জৰিয়তে যি লোন দিয়ে এই লোনটো কিন্তু তেওঁলোকে যে তেওঁলোকক ৰিভাইভ কৰিব বা তেওঁলোকৰ সেই ইণ্ডাষ্ট্ৰিসমূহক ৰিভাইভ কৰিব বা এই আনঅৰ্গানাইজ সেক্টৰটোক ডেভেলপৰ কাৰণে তেওঁলোকৰ এনেকুৱা কোনো মটিভ নাই তেওঁলোকে কেৱল ভোট বেংকৰ খাতিৰতহে এনেকুৱা ধৰণৰ কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে লোন দিয়া বা এনেকুৱা ধৰণৰ কিছুমান কাম কৰে যাতে তেওঁলোকৰ এনেকুৱা কিছুমান স্কিমৰ জৰিয়তে তেওঁলোকৰ লাভ বা লোকচান পিছৰ কথা তেওঁলোকৰ যাতে ভোট পায় আৰু সেই ভোটখিনিৰ জৰিয়তে যাতে নেক্সট ইলেকশ্যনত তেওঁলোকৰ আকৌ শাসনলৈ আহিব পাৰে এনেকুৱা ধৰণৰ কিছুমান মাইণ্ডছেট লৈ পেলাই গভৰ্ণমেণ্ট আগবাঢ়িছে বুলি তেওঁ উল্লেখ কৰিছে আৰু কৈছে যে ছাজেশ্যনছ অন প্ৰিভেণ্টিং এ ফাইনেন্সিয়েল ক্ৰাইচিছ মাষ্ট বি হিডেড আৰু তেওঁ প্ৰিভেণ্টিং ফাইনেন্সিয়েল ক্ৰাইচিছৰ পৰা তেওঁ হাত সাৰিবৰ বাবে তেওঁ কিছুমান ছাজেশ্যন দিছে অৰ্থাৎ এইবিলাক প্ৰিভেণ্ট কৰিবৰ কাৰণে দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট শুড অলছ' টেক নোট অফ ছাম ফৰৱাৰ্ড লুকিং ষ্টেটমেণ্টছ that Mr. Rajan has made on governance of banks. Among his suggestions, professionalizing bank boards with appointments done by an independent banks board bureau inducting talent from outside bank. অর্থাৎ কৈছে যে আমাৰ বেংকসমূহ নিয়ন্ত্ৰণৰ বাবে কিছুমান বিউৰো আছে অৰ্থাৎ বেংকসমূহ ক্ৰাইচিছত আহিলে বা বেংকসমূহৰ কোনো বিপদ আপদ হ'লে তেওঁলোকক ৰিভাইভ কৰাৰ কাৰণে কিছুমান যি আছে সেইখিনি প্ৰফেশ্যনেল মানুহৰ হাতত ৰাখিব কৈছে যে প্ৰফেশ্যনেল মানুহৰ দ্বাৰা সেইখিনি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা উচিত এনেকুৱা নহয় যে পলিটিকেল কিছুমান বেকগ্ৰাউণ্ড থাকে বা পলিটিকেল কোনো পাৰ্চনৰ হতুৱাই এইটো বস্তু ওপৰত গুৰুত্ব দিব লাগে বা এইটো বস্তু সংশোধনৰ চেষ্টা কৰিব লাগে যদিহে এনেকুৱা ধৰণৰ সংশোধন কৰিবলৈ হয় তেতিয়া এনেকুৱা ধৰণৰ ফাইনেন্সিয়েল ক্ৰাইচিছ আহিব পাৰে গতিকে প্ৰফেশ্যনেলাইজ অৰ্থাৎ প্ৰফেশ্যনেলিজিম বস্তুটো এটা ওপৰত গুৰুত্ব দিছে যে প্ৰফেশ্যনেল ব্যক্তিৰ হতুৱাই এনেকুৱা ধৰণৰ বিউৰো চলোৱাৰ ব্যৱস্থা কৰিব লাগে আৰু ইয়াক কমপ্লিটলি ইণ্ডিপেণ্ডেণ্ট কৰিব লাগে ইয়াক কোনো ধৰণৰ যে আমুক ব্যক্তিৰ আণ্ডাৰত আছে বা আমুক গভৰ্ণমেণ্টৰ আমুক এজন ব্যক্তিৰ আণ্ডাৰত আছে গতিকে এনেকুৱা ধৰণৰ কোনো ব্যৱস্থা ৰখাৰ চেষ্টা কৰিব নালাগে বুলি তেওঁ উল্লেখ কৰিছে এটা অতি গুৰুত্বপূৰ্ণ আৰ্টিকল ইকনমিক পইণ্ট অফ ভিউৰ পৰা গতিকে এই আৰ্টিকলটো ভালকৈ চাব PDF-ৰ আপোনালোকে পঢ়ি ল'ব পাৰিব গোটেইখিনি বস্তু এবাৰ মই PDF-ৰ লিংকটো তলত দিয়া থাকেই প্ৰতি ভিডিঅ'তে এতিয়া আমি নেক্সট আৰ্টিকলৰ ফালে আগবাঢ়িছোঁ ইয়াত কোৱা হৈছে যে ড্ৰয়িং এ কাৰ্টেন অন দি পাষ্ট অৰ্থাৎ এই 377 যি ছেকশ্যন আছিলে সেই ছেকশ্যনটোৰ ওপৰত এই নিউজটো কৰা হৈছে 370 ছেকশ্যনৰ কি আছিলে কি নাই এইখিনিৰ ওপৰত আলোচনা কৰা হৈছে মই আৰ্টিকলটো এবাৰ দেখাই লৈছোঁ এইটো 8 নম্বৰ পেজত আছিলে গতিকে আপোনালোকে এবাৰ চাই ল'ব মই এবাৰ এনালাইচিছটো ফালে ডাইৰেক্ট আগবাঢ়িছোঁ ইয়াত কোৱা হৈছে ছেকশ্যন 377 চেপ্টাৰ
16 Section 377 of the Indian Penal Code IPC 1860 was introduced during the British rule of India. অৰ্থাৎ যি সেকশন 377 আছিল সেকশন 377 যেতিয়া ব্ৰিটিছে শাসন কৰি আছিল ভাৰতত তেতিয়া এই সেকশনটো আইপিসিত অন্তৰ্ভুক্ত কৰা হৈছিল 1860 চনত গতিকে এই ডেটটো মনত ৰাখিব যেটো নিউজত আহি আছে বাৰে বাৰে এই বস্তুটো গতিকে ডেটটো মনত ৰখাটো দৰকাৰ গতিকে এইটো 377 টো ক্ৰিমিনালাইজ কৰা হৈছিল 1860 চনত ব্ৰিটিছ গভৰ্ণমেণ্ট যেতিয়া ৰুল কৰি আছিল ইণ্ডিয়াত তেতিয়া ইট ক্ৰিমিনালাইজ সেক্সুৱেল এক্টিভিটিজ এগেইনষ্ট দ্য অৰ্ডাৰ অফ নেচাৰ অৰ্থাৎ যি আননেচাৰেল সেক্সুৱেল এক্টিভিটিজ হয় সেই আননেচাৰেল সেক্সুৱেল এক্টিভিটিজখিনি ক্ৰিমিনালাইজ কৰক বুলি ঘোষণা কৰা হৈছিল এ পাৰ্সন ফাউণ্ড গিল্টি আণ্ডাৰ সেকশন 377 shall be punished with imprisonment of for life or with imprisonment of either description for a term which may extend to 10 years and shall also be liable to pay a fine অৰ্থাৎ ইয়াক ইমপ্ৰিজনমেণ্ট দিয়াৰ ব্যৱস্থা কৰা হৈছিল হেতু সময় যে 377 ত যেতিয়ালৈকে এটো লাগু হৈ আছিল তেতিয়ালৈকে ইয়াক imprisonment অৰ্থাৎ ফাইন বিভিন্ন ধৰণৰ শাস্তি প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছিল 377 নিউজত কিয় আহিছিল এটোৰ ওপৰত চাওঁ হওক ইয়াত কয় যে a 5 judge constitution bench of the Supreme Court on September 6th 2018 decriminalized section 377 of the Indian Penal Code by partially striking down some of its provisions অৰ্থাৎ যি পাঁচ বেঞ্চৰ যি জাজ বহিছিল তাৰ পৰা কনস্টিটিউশন বেঞ্চ বহি পেলাই যি যি জাজমেন্ট প্ৰদান কৰিছিল 6 সেপ্টেম্বৰ তাৰিখে 2000 আৰু 377 যিটো আইপিসি ধাৰা আছিল হেতুক ডিক্ৰিমিনালাইজ হিচাপে ঘোষণা কৰিছিল গতিকে ইয়াৰ সেইভাবে ই নিউজত আহিছিল আৰু কোৱা হৈছিল যে হাউভাৰ বেষ্টিয়ালিটি উইল কন্টিনিউ এজ এন অফেন্স অৰ্থাৎ যি জীৱ-জন্তুৰ লগত সেক্সুৱেল এক্টিভিটিজৰ লগত জড়িত থাকে জীৱ-জন্তুৰ সৈতে গতিকে এইটোক অফেন্স হিচাপে ৰাখি বাকিখিনিক ডিক্ৰিমিনালাইজ কৰা হৈছিল any kind of sexual activity with animals shall remain penal offense under section 377 of the IPC অৰ্থাৎ যিকোনো জীৱ-জন্তুৰ লগত যদি তেনে ধৰণৰ যৌন কাৰ্যকলাপত লিপ্ত হয় তেতিয়া 377 আইপিসি যিখিনি আগতে ধাৰা আছিল সেইখিনি ধাৰা লাগু হ'ব গতিকে এইটোৰ ওপৰত গুৰুত্ব দি বাকিখিনি ডিক্ৰিমিনালাইজ কৰি দিয়া হৈছিল ইয়াত কৈছে দি জাজমেন্ট ইজ বেসড অন ইন্টাৰপ্ৰিটেশন অফ আৰ্টিকল 14 ৰাইট টু ইকুৱেলিটি এটো কনস্টিটিউশনখনতে আপোনালোকে কনস্টিটিউশন যদি বেয়াৰ এক্ট আছে বেয়াৰ এক্টত আপোনালোকে চাই ল'ব পাৰিব আৰ্টিকল 14 ৰাইট টু ইকুৱেলিটি আৰ্টিকল 15 প্ৰহিবিশন অফ discrimination on grounds of religion race caste sex or place of birth article 19 freedom of speech and expression article 21 right to life and right to privacy of the Indian constitution অৰ্থাৎ এই আটাইকিটা জাজমেন্টটো এই আটাইকিটা ফান্ডামেন্টাল ৰাইটছৰ ওপৰত গুৰুত্ব দিছিলে ফান্ডামেন্টাল ৰাইটছৰ ওপৰত আৰু এইকণতে এটা কোৱেশ্চন সোধো নেক্সট কোৱেশ্চন আজিৰ দিনটোৰ সেকেন্ড কোৱেশ্চনটো হৈছে যে আজিৰ দিনটোত যে ফান্ডামেন্টাল ৰাইটস ইন্ডিয়ান কনস্টিটিউশনৰ কোনটোৰ পৰা কোন কিমান নম্বৰ আৰ্টিকলৰ পৰা কিমান নম্বৰ আৰ্টিকললৈকে আছে এটো আপোনালোকে মোক কমেন্ট সেকশনত এনসাৰ দিব যে ফান্ডামেন্টাল ৰাইটস কনস্টিটিউশনৰ কেই নম্বৰ পাৰ্টত আৰু কিমানৰ পৰা কিমান নম্বৰলৈ আছে এই বস্তুখিনি আপোনালোকে মোক কমেন্ট সেকশনত এনসাৰটো দিব যিয়ে ভিডিওটো চাই গতিকে দিবলৈ ট্ৰাই কৰিব এনে ধৰণৰ বস্তু দি মিলি থাকিলেহে বস্তুখিনি আপোনালোকৰ নলেজ বাঢ়িব গতিকে মই হেতুৰ ওপৰত বেছিকৈ গুৰুত্ব দি আছো যে কোৱেশ্চন এটা মই যদি দিও হেতু এনসাৰ যিমান সহজ হক টান হক হেতু নো মেটাৰ বা আপোনালোকে জানে না জানে এটলিষ্ট গুগলত গৈ পেলাই হলো সাৰ্চ কৰি পেলাই আপোনালোকে এনসাৰটো দিব কাৰণ আপোনালোকৰ এনসাৰটো সাৰ্চ কৰিলে আপোনালোকৰ নলেজত অলপ বাঢ়িব সেইখিনিৰ ওপৰত গতিকে এটোৰ ওপৰত গুৰুত্ব দিব আকৌ আমি আৰ্টিকলটোৰ ফালে আগবাঢ়িছো গতিকে এই পাঁচটা ওপৰত গুৰুত্ব দিছিলে ফান্ডামেন্টাল ৰাইটছৰ ইয়াত কোৱা হৈছে যে দিল্লী কোৰ্টছ 2009 ruling Supreme Court 2030 অৰ্থাৎ এই যি জাজমেন্টটো আছিল জাজমেন্টৰ ব্যাকগ্ৰাউণ্ডটো কি আছিল প্ৰথমতে যি এই 377 ৰ ওপৰত দিল্লী হাই কোৰ্টে 2009 চনতে ইয়াক ডিক্ৰিমিনালাইজ ঘোষণা কৰিছিল প্ৰথমতে দিল্লী হাই কোৰ্টৰ জৰিয়তে তাৰ পিছত কি হৈছিল যে সুৰেশ কৌশল জাজমেন্ট দিছিল যে বহুতো লোকে তেতিয়া ক'লে যে এনেকুৱা বিভিন্ন ক্ষেত্ৰত আমি গুৰুত্ব দিয়া উচিত যে সুপ্ৰিম কোৰ্টৰ জৰিয়তে 2013 যি ৰুল কৰিছিল যে তাৰ জৰিয়তে বহুতে ক'লে যে এটো এটা আননেচাৰেল সেক্সুৱেল এইবিলাক এটা
এটা অদ্ভুত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে গতিকে সুপ্ৰিম কোৰ্টে 2013 চনত জাজমেণ্ট দিলে যে সুৰেশ কৌশল জাজমেণ্ট হিচাপে যে এইটো ইলিগেল আগতে যিটো ধাৰা আছিলে 377ত এইটো লাগু থাকিব পাছত কি হ'ল নেশ্যনেল লিগেল সাৰ্ভিস অথৰিটি ভাৰ্চেছ ইণ্ডিয়া ইউনিয়ন অফ ইণ্ডিয়া 2014 এই কেছবিলাক আপোনালোকে গুৰুত্ব সহকাৰে লোৱা উচিত এই কেছবিলাকৰ পৰা বহুখিনি তথ্য আপোনালোকে পাব পাৰে সুপ্ৰিম কোৰ্ট ৰুলিং অন ৰাইট টু প্ৰাইভেচি অৰ্থাৎ নেশ্যনেল লিগেল সাৰ্ভিস অথৰিটি ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া আকৌ এটা ধৰণৰ কেছ গ'ল এই কেছটোৰ ওপৰত ভিত্তি কৰি পেলাই আকৌ এইটোৰ ওপৰত সুপ্ৰিম কোৰ্টলৈ গ'ল সুপ্ৰিম কোৰ্টত গৈ পেলাই এইটোৰ ওপৰত ৰিভিউ চলিলে তাৰপাছত সুপ্ৰিম কোৰ্টৰ যেতিয়া 2017 ৰাইট টু প্ৰাইভেচিৰ ওপৰত জাজমেণ্ট আহিছিলে ৰাইট টু প্ৰাইভেচিৰ ওপৰত জাজমেণ্ট আহোঁতে তেতিয়া যে কোৱা হৈছিলে ইয়াত কোৱা হৈছিল নেশ্যনেল লিগেল সাৰ্ভিস সৰি এইটো মই পাহৰি গৈছিলোঁ কৈ দিওঁ নেশ্যনেল লিগেল সাৰ্ভিস অথৰিটি ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2014 অৰ্থাৎ 2014 ইয়াৰ ওপৰত কি কৰা হৈছিলে যে কিন্নৰ সমাজ যি কিন্নৰ সমাজক ট্ৰেন্সজেণ্ডাৰৰ মৰ্যাদা দিয়া হৈছিলে আৰু ট্ৰেন্সজেণ্ডাৰৰ যি মৰ্যাদা দিয়া হৈছিল তেতিয়া তেওঁলোকক কোৱা হৈছিল যে তেওঁলোকে ফাণ্ডামেণ্টেল ৰাইটছসমূহ উপভোগ কৰিব পাৰিব আৰু তাৰপিছত নেক্সট যেতিয়া সুপ্ৰিম কোৰ্টৰ 2017 চনৰ ৰাইট টু প্ৰাইভেচি ফাণ্ডামেণ্টেল ৰাইটছলৈ অনা হ'ল ৰাইট টু প্ৰাইভেচি গতিকে তেতিয়া পুনৰ ধৰণৰ প্ৰশ্ন এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে যে কিন্নৰ সমাজ বা এনে ধৰণৰ যি আছে সেইসকলে ৰাইট টু প্ৰাইভেচিত ফাণ্ডামেণ্টেল ৰাইটছটোৰ পৰা কিয় উপভোগ কৰিব নোৱাৰিব গতিকে সেইবাবে নৱতেজ সিং জৌহৰ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াৰ 2018 যি কেছটো আহিছিলে তাৰ ওপৰত ভিত্তি কৰি 377টো ৰাইট টু প্ৰাইভেচি অৰ্থাৎ তেওঁলোকে যিকোনো ধৰণৰ এই ফাণ্ডামেণ্টেল ৰাইটছকেইটা উপভোগ কৰিব পাৰিব বুলি ঘোষণা কৰা হ'ল তাৰপাছত 377টো ডিক্ৰিমিনেলাইজ হিচাপে ঘোষণা কৰা হ'ল এই আৰ্টিকলটোত এইখিনি কথাই কোৱা হৈছে নেক্সট আমি আলোচনা কৰিব ওলাইছোঁ কেবিনেট ক্লিয়াৰ্ছ নিউ প্ৰকিউৰমেণ্ট পলিচি অৰ্থাৎ ইয়াত কোৱা হৈছে যে কেবিনেটে MSPৰ ক্ষেত্ৰত নতুন এটা পলিচি হাতত লৈছে অইল চিডছ পালচেছ এণ্ড কপৰা এভৰি ইয়েৰ অৰ্থাৎ MSP অৰ্থাৎ 15,053 কোটি টকাৰ এটা স্কিম ঘোষণা কৰিছে যাৰ জৰিয়তে ফাৰ্মাৰে এইকেইটা ক্ৰপছৰ ক্ষেত্ৰত MSP পাব প্ৰত্যেক বছৰে MSP পাব এইটোৰ ওপৰত এইটো আছিলে সেই নিউজটো আৰু নেক্সট কৈছে ইণ্ডিয়াছ হেল্থ ৰিপৰ্ট ৰিচ ৱৰ্ডছ অৰ্থাৎ ইণ্ডিয়ানছ হেভ ৰেজিষ্টাৰ্ড 50% ইনক্ৰিজ ইন দ্য প্ৰিভেলেঞ্চ অফ ইছমিক হাৰ্ট ডিজিজ এণ্ড ষ্ট্ৰক অভাৰ দ্য পিৰিয়ড ফ্ৰম 1990 to 2060 উইথ দ্য নাম্বাৰ অফ ডায়েবেটিছ কেছেছ 26 million to 65 million অৰ্থাৎ 50% প্ৰায় ইনক্ৰিজ হৈছে হাৰ্ট ডিজিজৰ ক্ষেত্ৰত ইণ্ডিয়াত 1990 পৰা 2060 আৰু নেক্সট আকৌ কোৱা হৈছে যে এই ৰিপৰ্টটো 1990 পৰা 2016 লৈকে উলিওৱা হৈছে এটা বহুত ভয়াৱহ এটা পৰিস্থিতিৰ সন্মুখীন হোৱা হৈছে ভাৰতবৰ্ষ হেল্থৰ ক্ষেত্ৰত ইয়াত কৈছে নেক্সট উইথ দ্য নাম্বাৰ অফ ডায়েবেটিছ ডিজিজ ক্লাইম্বিং 26 million to 65 অৰ্থাৎ দুগুণতকৈ বহু বেছি পৰিমাণে বৃদ্ধি পোৱা দেখা গৈছে 65 মিলিয়নলৈ এইটো বৃদ্ধি পাইছে নেক্সট হৈছে ইন দ্য চেম পিৰিয়ড দ্য নাম্বাৰ অফ পিপুল এইলিং দ্য ক্ৰনিক অবষ্ট্ৰাকটিভ লাং ডিজিজ ৱেণ্ট আপ টু 28 মিলিয়ন আৰু লাং ডিজিজৰ ক্ষেত্ৰত 28ৰ পৰা 55লৈ ইনক্ৰিজ হোৱা দেখা পোৱা গৈছে একৰ্ডিং টু আপ টু দ্য ইণ্ডিয়ান ষ্টেট লেভেল ডিজিজ বাৰ্ডেন ইনিচিয়েটিভ ৰিপৰ্ট ৰিলিজ অন ৱেডনেছডে অৰ্থাৎ ৱেডনেছডে যি ইণ্ডিয়ান ষ্টেট এই মনত ৰাখিব এইটো বস্তু ইণ্ডিয়ান ষ্টেট লেভেল ডিজিজ বাৰ্ডেন ইনিচিয়েটিভ অৰ্থাৎ এই ৰিপৰ্টটোৰ জৰিয়তে এইখিনি তথ্য আমি গম পোৱা গৈছে গতিকে আজিৰ ইয়াত কোৱা হৈছে যে লগতে আৰু এটা কথা কৈ আছে যে সুইচাইড ইজ দ্য লিডিং কজ অফ ডেথ ইন দ্য 15 to 39 years এজ গ্ৰুপ ইন ইণ্ডিয়া অৰ্থাৎ 15 পৰা 39 বছৰৰ যি লোক আছে তেওঁলোকৰ মাজত সুইচাইডৰ প্ৰৱণতাটো বেছিকৈ অহা দেখা পোৱা গৈছে আৰু ইয়াৰ বাবেও হেল্থৰ ক্ষেত্ৰত বহুখিনি এফেক্ট আহে দেখা পোৱা গৈছে গতিকে এই বস্তুখিনি ওপৰত আজিৰ এই নিউজকেইটা আছিলে এতিয়া আমাৰ কেৱল মাত্ৰ এটা এনালাইচিছ আছে সেইটো অলপ দীঘলীয়া এনালাইচিছৰ বাবে তাক মই লাষ্টলৈ ৰাখিছোঁ এতিয়া আমি সেই এনালাইচিছটোৰ ফালে আগবাঢ়িছোঁ ইম্পৰ্টেণ্ট আৰ্টিকলটো হৈছে এডুকেশ্যন ছিষ্টেমৰ ওপৰত এডুকেশ্যন ছিষ্টেমটো কেনেকুৱা ধৰণে গতি কৰিছে কেনেধৰণৰ আমি কাম কৰা উচিত এডুকেশ্যন ছিষ্টেমটোৰ ওপৰত কি হৈ আছে এইখিনি বস্তুৰ ওপৰত এই আৰ্টিকলটো কোৱা হৈছে ইয়াত কোৱা হৈছে The concept of general education and specialized education proceeding together needs to be widely adopted in India. অর্থাৎ যি জেনারেল এডুকেশন আছে আৰু স্পেশালাইজ এডুকেশন আছে অর্থাৎ এই জেনারেল এডুকেশন আৰু স্পেশালাইজ এডুকেশনটো একেলগে লগত লৈ পেলাই আগবাঢ়িব লাগে বুলি কোৱা হৈছে যে এটো বেলেগ বেলেগকে নহয় যে জেনারেল এডুকেশনটো বেলেগ হ'ব লাগে স্পেশালাইজ এডুকেশনটো বেলেগ হ'ব লাগে আৰু আজিকালি দেখা পোৱা যায় যে জেনারেল এডুকেশনৰ ওপৰত অধিক গুৰুত্ব দিয়া হয় বা জেনারেল এডুকেশনৰ ওপৰত গুৰুত্ব দিয়া নহয় কিন্তু স্পেশালাইজ এডুকেশন
এডুকেশ্যনৰ ওপৰত অত্যাধিক পৰিমাণে গুৰুত্ব দিয়া ইয়াৰ ফলত যে জেনেৰেল এডুকেশ্যনটো যে নহ'লে যে স্পেচিয়েলাইজ হ'লে আগবাঢ়িব নোৱাৰি সেইটো কথা গুৰুত্ব কমকৈ দিয়া দেখা পোৱা গৈছে ইয়াত কৈছে হায়াৰ এডুকেশ্যন ইন ইণ্ডিয়া হেজ গ্ৰোন exponentially in recent years কিন্তু ইয়াত এটা কথা কৈছে যে এটা পজিটিভ নিউজ দিছে যে হায়াৰ এডুকেশ্যনটো বৰ্তমান সময়ত এটা ভালদৰে গ্ৰ' কৰিছে এই সাৰ্ভে বাই অল ইণ্ডিয়া সাৰ্ভে অন হায়াৰ এডুকেশ্যন পাব্লিছড ইন July this year shows that gross enrollment ratio অৰ্থাৎ GER gross enrollment ratio was 25.8% in 2017-18 up from 10% in 2004-05 ইয়াৰ মাজৰ ডেজডাল অহা নাই গতিকে এইটো ডোন্ট মাইণ্ড ইট ইয়াত কৈছে যে যি এটা সাৰ্ভে কৰা হৈছিল সাৰ্ভেৰ জৰিয়তে গম পোৱা গৈছে যে গ্ৰোছ এনৰলমেণ্ট ৰেচিঅ' GER অৰ্থাৎ 25.8% হৈছে 2017-18 কিন্তু যিটো আছিলে 2004-05 চনত 10% গতিকে ই এটা ধুনীয়া ভাল ধৰণে গ্ৰ' কৰিছে প্ৰায় 15% ই ইনক্ৰিজ হোৱা দেখা পোৱা গৈছে ইয়াত কৈছে যে GER কি হয় মই এইটো বিষয়ে কৈ দিছোঁ GER ইজ দ্য ৰেচিঅ' অফ দ্য টোটেল এনৰলমেণ্ট উইদিন এ কাণ্ট্ৰি ইন এ স্পেচিফিক লেভেল অফ এডুকেশ্যন অৰ্থাৎ এটা স্পেচিফিক যিহেতু যি হায়াৰ এডুকেশ্যন অৰ্থাৎ যিটো আমি ইয়াত উলিয়াইছোঁ গতিকে এটা স্পেচিফিক লেভেল অফ এডুকেশ্যনৰ এটা ৰেচিঅ' উলিওৱা হয় ইয়াৰ ৰিগাৰ্ডলেছ অফ এজ অৰ্থাৎ এজৰ ওপৰত কোনো গুৰুত্ব দিয়া নহয় এজটো ডোণ্ট মেটাৰ এজটো মেটাৰ নকৰে টু দ্য পপুলেশ্যন ইন দ্য অফিচিয়েল এজ গ্ৰুপ কৰেছপণ্ডিং টু দিছ লেভেল অফ এডুকেশ্যন অৰ্থাৎ লেভেল অফ এডুকেশ্যনৰ ওপৰত এইটো GER উলিওৱা হয় অফিচিয়েল এজ গ্ৰুপৰ ওপৰত ইয়াত মই দেখুৱাব গৈছোঁ যে হায়াৰ ছেকেণ্ডাৰী ছেকশ্যনটো কি হয় ইয়াত দেখা পোৱা গৈছে প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰীটো এলিমেণ্টাৰী এডুকেশ্যনৰ পৰা এইটো আপোনাৰ 5 বছৰৰ পৰা বয়সৰ পৰা 14 বছৰলৈকে পৰে ক্লাছ 8লৈকে যি এডুকেশ্যন চলে এইটো কোৱা হয় এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ আকৌ ছেকেণ্ডাৰী এডুকেশ্যনটো পৰে আকৌ ছেকেণ্ডাৰী স্কুল আৰু ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল এইটো 14 বছৰৰ পৰা 18 বছৰ বয়সলৈকে এই ছেকেণ্ডাৰী ছিষ্টেমটো পৰে ইয়াত কোৱা হৈছে 8ৰ পৰা ক্লাছ 8ৰ পৰা ক্লাছ 9ৰ পৰা 12লৈকে যিটো পৰে 9ৰ পৰা 10লৈ ছেকেণ্ডাৰী স্কুল 11-12 ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল এইটো কোৱা হয় ছেকেণ্ডাৰী এডুকেশ্যন আৰু ইয়াত কোৱা হৈছে হায়াৰ এডুকেশ্যন হৈছে অৰ্থাৎ MBBS হওক MD হওক MPhil কৰক কোনোবা BEd কৰক PG ইউনিভাৰ্চিটি কৰক অৰ্থাৎ অ'পেন ইউনিভাৰ্চিটি পঢ়ক যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ গ্ৰেজুৱেট কোৰ্চ এইখিনি আটাইখিনি পৰে হায়াৰ এডুকেশ্যনত অৰ্থাৎ এইখিনি বস্তু কোৱা হৈছে এই বস্তুটো এবাৰ দেখুৱাই দিছোঁ ক্লিয়াৰিফিকেশ্যনৰ কাৰণে ইয়াত কোৱা হৈছে ফৰ হায়াৰ এডুকেশ্যন দ্য সাৰ্ভে কেলকুলেটছ দ্য ৰেচিঅ' ফৰ দি এজ গ্ৰুপ 18 to 23 ইয়াৰ্ছ অৰ্থাৎ কোৱা হৈছে যে আমাৰ ইণ্ডিয়াত হায়াৰ এডুকেশ্যনটো 18 পৰা 23 বছৰ বয়সলৈ লৈ আছে কিন্তু ইণ্টাৰনেশ্যনেলি এই এজ গ্ৰুপটো হৈছে 18 পৰা 22 বছৰ বয়সলৈকে ইয়াৰ কৈছে GER ফৰ হায়াৰ এডুকেশ্যন ইণ্ডিয়া ইজ ষ্টিল লেছ দেন হোৱাট ইট ইজ ইন ডেভেলপ কাণ্ট্ৰিজ অৰ্থাৎ হায়াৰ এডুকেশ্যন এতিয়াও কমি আছে ইণ্ডিয়াত যি বাকী ডেভেলপ কাণ্ট্ৰি অৰ্থাৎ ডেভেলপ কাণ্ট্ৰি ইউৰোপিয়ান ইউনিয়নৰ কাণ্ট্ৰিয়ে হওক বা USA হওক এইখিনিৰ তুলনাত ইণ্ডিয়াৰ GER হায়াৰ এডুকেশ্যনৰ এতিয়াও বহু পৰিমাণে কম দেখা পোৱা গৈছে ইয়াত কোৱা হৈছে দ্য ডিবেট ইন দ্য মিডিয়া অন হায়াৰ এডুকেশ্যন ইজ অফেন ফ'কাছড অন ইছ্যুজ ৰিলেটেড দ্য গভৰ্নেন্স এণ্ড অট'নমি বাট দিজ আৰ নট দ্য অনলি ইম্পৰ্টেণ্ট ইছ্যুজ অৰ্থাৎ যি আজিকালি মিডিয়া চেনেলবিলাকত ডিবেট দেখা পোৱা যায় বেছিভাগ পলিটিকেল ৰিলেটেড হোৱা দেখা যায় বেছিভাগ পলিটিচাইজ কৰা পলিটিক্স ৰিলেটেড অৰ্থাৎ এই গভৰ্নেন্সৰ ওপৰত গভৰ্ণমেণ্টে কি কৰিছে কি নাই কৰা কেনেকুৱা ধৰণে কৰিছে এই বস্তুবিলাকৰ ওপৰত কিন্তু কিছুমান বস্তু ইম্পৰ্টেণ্ট বস্তু গুৰুত্ব সহকাৰে নোলোৱা দেখা যায় অৰ্থাৎ যদি এনেকুৱা ধৰণৰ ছিষ্টেম বা এডুকেশ্যন ছিষ্টেমটোৰ ওপৰত গুৰুত্ব দিয়া হয় এই এডুকেশ্যন ছিষ্টেমটোৰ ওপৰত যদি গুৰুত্ব দিয়া নহয় তেতিয়াহ'লে মানৱ সম্পদৰ কেনেদৰে বিকাশ হ'ব অৰ্থাৎ হিউমেন ৰিচোৰ্চ ভালদৰে ডেভেলপ হোৱাত অসুবিধা হ'ব গতিকে ডিবেট মিডিয়াত ডিবেট ডিছকাশ্যনবিলাকতো এনেকুৱা ধৰণৰ টপিক আমি হাতত লোৱা উচিত বুলি ইয়াত লেখকে কৈছে দেয়াৰ নিডছ টু বি এ ডিবেট অন দি কণ্টেক্সট অফ হায়াৰ এডুকেশ্যন ইন হায়াৰ এডুকেশ্যন ইনষ্টিটিউট অৰ্থাৎ এনেকুৱা ধৰণৰ হায়াৰ এডুকেশ্যনৰ ওপৰত এটা ডিবেট হোৱাটো উচিত বুলি কৈছে ইয়াত কোৱা হৈছে যে ৰাধাকৃষ্ণন কমিশ্যন অৰ্থাৎ ৰাধাকৃষ্ণন কমিশ্যন নিশ্চয় গম পায় ৰাধাকৃষ্ণন কোন হয় ৰাধাকৃষ্ণন ভাৰতৰ প্ৰথমতে ভাইচ প্ৰেচিডেণ্ট আছিল আৰু কোনজন ৰাধাকৃষ্ণন কেই নম্বৰ প্ৰেচিডেণ্ট হৈছিলে ভাৰতৰ এইটো আপোনালোকে কমেণ্ট ছেকশ্যনত এনচাৰ কৰিব ৰাধাকৃষ্ণন কেই নম্বৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আছিলে এইটো আপোনালোকে কৰিব প্ৰথম প্ৰেচিডেণ্টটো ৰাজেন্দ্ৰ প্ৰসাদ আছিলে তাৰপিছত ৰাধাকৃষ্ণন কিমান নম্বৰ বাৰৰ প্ৰেচিডেণ্ট হৈছে অৰ্থাৎ কেই নম্বৰ প্ৰেচিডেণ্ট
গতিকে এইটো এনসাৰ আপোনালোকে দিব ইয়াৰ কৈছে ৰাধাকৃষ্ণন কমিশ্যন 1948-49 দ্য ফাৰ্ষ্ট কমিশ্যন ফৰ ৰিফৰ্মছ ইন এডুকেশ্যন অৰ্থাৎ এডুকেশ্যন ৰিফৰ্মছৰ ক্ষেত্ৰত এই 1948 চনৰ এখন ইণ্ডিপেণ্ডেন্স আফটাৰ ইণ্ডিপেণ্ডেন্সৰ পাছত অৰ্থাৎ 1948 চনৰ এখন এডুকেশ্যন কমিশ্যন বহাইছিলে ইয়াৰ কৈছে কমিশ্যন কম্প্ৰাইজিং এডুকেশ্যনিষ্ট ফ্ৰম ইণ্ডিয়া দ্য UK and US and chaired by Dr. Sarvepalli Radhakrishnan has formed to report the on Indian University education অৰ্থাৎ ইউনিভাৰ্চিটি এডুকেশ্যনৰ ওপৰত এটা UK আৰু US আৰু এডুকেশ্যনিষ্ট আছিলে সেইখন বৈঠকত আৰু তাতে এনেকুৱা ধৰণৰ এটা ৰিপৰ্ট তৈয়াৰ কৰা হৈছিলে এডুকেশ্যন ইণ্ডিয়ান ইউনিভাৰ্চিটি এডুকেশ্যনৰ ওপৰত এইটো কোৱা হৈছে দ্য সাজেষ্ট ইম্প্ৰুভমেণ্টছ অন এক্সটেনশ্যন ডেট মে বি ডিজাইৰেবল টু চুইট প্ৰেজেণ্ট এণ্ড ফিউচাৰ ৰিকুৱাৰমেণ্টছ অফ দ্য কাণ্ট্ৰি অৰ্থাৎ ছাজেশ্যন এনেকুৱা ধৰণৰ আছিল যে আমি ইম্প্ৰুভ কৰিব লাগে আৰু আমি গুৰুত্ব দিব লাগে যে প্ৰেজেণ্ট আৰু ফিউচাৰ এডুকেশ্যনৰ ওপৰত কিন্তু আমি এতিয়া বৰ্তমান সময়ত প্ৰেজেণ্টটোৰ পিছৰ কথা পাষ্টৰ এডুকেশ্যনৰ ওপৰত আমি গুৰুত্ব দি আছোঁ অৰ্থাৎ আগতে যিখিনি কোৰ্চ চলি আহিছে বৰ্তমানত তেনেকুৱা ধৰণৰ ট্ৰেডিশ্যনেল এটা কোৰ্চে চলি আহিছে ইয়াত কোনো ধৰণৰ চেঞ্জ দেখা পোৱা হোৱা নাই আৰু এটা ৰিপৰ্ট এডভোকেট দ্যাট জেনেৰেল এডুকেশ্যন এণ্ড স্পেচিয়েলাইজ প্ৰফেশ্যনেল এডুকেশ্যন শুড প্ৰচিড টুগেদাৰ অৰ্থাৎ একেলগে দুইটা প্ৰচেছ আগবাঢ়িব লাগে জেনেৰেল আৰু স্পেচিয়েলাইজ অৰ্থাৎ দ্য ষ্টাডি অফ লেংগুৱেজেছ শুড বি গিভেন ইকুৱেল ইম্পৰ্টেঞ্চ এজ অন কমিউনিকেটেড টু দ্য আউটছাইড ৱৰ্ল্ড অনলি থ্ৰু দ্য মিডিয়াম অফ লেংগুৱেজ অৰ্থাৎ আজিকালি দেখা পোৱা যায় অৰ্থাৎ আপুনি ধৰক ইঞ্জিনিয়াৰিং পাছ কৰি পেলাই অৰ্থাৎ US এটা জব পালে কিন্তু কিছুমান দেখা পোৱা যায় যে কমিউনিকেশ্যন প্ৰব্লেম অৰ্থাৎ লেংগুৱেজৰ ওপৰত নলেজ নথকাৰ বাবে ইংলিছত ভালদৰে ক'ব পাৰিব নোৱাৰাৰ বাবে তেওঁ এনেকুৱা ধৰণৰ জবৰ পৰা আঁতৰি থাকিব লগা পৰিস্থিতিৰ সন্মুখীন হয় গতিকে আমি এই কমিউনিকেশ্যন ছিষ্টেমটোৰ ওপৰত অৰ্থাৎ লেংগুৱেজৰ ওপৰতো আমি সঠিক পৰিমাণে গুৰুত্ব দি আগবঢ়া উচিত আৰু এই লেংগুৱেজ কমিউনিকেশ্যন এইবিলাক বস্তু পৰে জেনেৰেল এডুকেশ্যন অৰ্থাৎ জেনেৰেল এডুকেশ্যনটোকো আমি সঠিক পৰিমাণে গুৰুত্ব দিব লাগে কৈছে ইট চাইটেড এ লেকচাৰ বাই আইনষ্টাইন 1931 ৱেৰ হি ছেড অৰ্থাৎ এই বস্তুখিনি কমপ্লিট আইনষ্টাইনে এটা 1931 চনত এটা লেকচাৰ দিছিলে সেই লেকচাৰটোৰ পৰা বস্তুখিনি উঠোৱা হৈছে অৰ্থাৎ এজন ইণ্ডিপেণ্ডেণ্ট থিংকিঙৰ জেনেৰেল এবিলিটি থাকিব লাগিব ডেভেলপমেণ্টৰ বাবে আৰু ইণ্ডিপেণ্ডেণ্ট থিংকিং হ'ব লাগিব জাজমেণ্ট নিজে দিব পৰা হ'ব লাগিব গতিকে এই বস্তুখিনিৰ ওপৰত গুৰুত্ব দিব লাগে তাৰ পাছতে আমি স্পেচিয়েল নলেজৰ ফালে আগবাঢ়া উচিত অৰ্থাৎ জেনেৰেলটো যদি আমাৰ যদি ঠিক থাকে তেতিয়াহে আমি স্পেচিয়েলৰ ফালে আগবাঢ়াৰ সুবিধা হয় অৰ্থাৎ স্পেচিয়েলটোত আমি সমানে আগবাঢ়িব পৰা যাব গতিকে ইয়াত কোৱা হৈছে আৰু কৈছে যে নেশ্যনেল একাডেমিজ প্ৰেছ অৰ্থাৎ NAP US which represents the National Academies of Science, Engineering, Medicine published the report the integration of the humanities and arts with sciences, engineering and medicine in higher education branches from the same tree অৰ্থাৎ কোৱা হৈছে যে NAP অৰ্থাৎ নেশ্যনেল একাডেমিক প্ৰেছ USত এটা ৰিপৰ্ট উলিয়াইছিলে ৰিপৰ্টটোত কৈছে যে অকল আমি ছায়েন্স ইঞ্জিনিয়াৰিং মেডিচিন এইবিলাকতে হায়াৰ এডুকেশ্যনটো ৰাখিলে নহয় আমি হিউমেনিটিজ আৰু আৰ্টছটো একেডাল গছৰ তলতে মানে এটা গছৰে যে ঠাল ঠেঙুলি হয় এনেকৈ দৰে আগবাঢ়িব লাগে ইয়াত এইটো কথা কোৱা হৈছে ইট ইজ টাইম টু ব্ৰিজ দ্য ডিভাইড বিটুইন দ্য টু কালচাৰ্ছ ইন দ্য এডুকেশ্যন ছিষ্টেম এণ্ড ইভলভ এ থাৰ্ড কালচাৰ ৱেৰ দ্য টু ছাইডছ আণ্ডাৰষ্টেণ্ড এণ্ড এপ্ৰিচিয়েট ইচ আদাৰ অৰ্থাৎ কৈছে যে এই গোটেইখিনি বস্তু আমি একেলগে আলৈ আগবঢ়া উচিত তেতিয়াহে আমাৰ এডুকেশ্যন ছিষ্টেমটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিব গতিকে এডুকেশ্যন ছিষ্টেমটো অৰ্থাৎ যি এডুকেশ্যন ছিষ্টেমটো ৰিফৰ্ম কৰাৰ কাৰণে কথাখিনি কোৱা হৈছে এই আৰ্টিকলটোত গুৰুত্ব দিয়া হৈছে নেক্সট এটা আছিলে কেৰেলাৰ যি বান্ধৰ ওপৰত মই সেইটো চমুকৈ আলোচনা কৰিলোঁ ইমান ডাঙৰকৈ আলোচনা নকৰিলেও হৈ যায় কাৰণ কেৰেলাৰ বানপানীৰ বিষয়ে বহুতে গম পাইছে ইয়াত কোৱা হৈছে যে ডেম ডিছক্ল'জাৰ অৰ্থাৎ ইয়াত কৈছে যে এইটো আমি ক'ব গ'লে নিজৰ ভুলৰ বাবেও এই ধৰণৰ সংঘটিত হৈছে অৰ্থাৎ যি বতৰ বিজ্ঞানী কেন্দ্ৰ ইতিমধ্যে কৈছে যে এইটো সময়ত ভয়াৱহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে তাত কি আছিলে প্ৰায় বহুকেইটা তাত 34টা প্ৰায় ডেম আছে সেই আটাইকেইটা ডেমৰ পানীখিনি তেওঁলোকে বিদ্যুতৰ উৎপাদন বা জলসিঞ্চনৰ ক্ষেত্ৰত ইৰিগেশ্যনৰ ক্ষেত্ৰত সহায় কৰিব গতিকে সেইকাৰণে তেওঁলোকে পানীখিনি ৰাখি থৈ দিছিল যে আগতে এৰি দিয়া নাছিল মনচুন অহাৰ আগতে যদি এৰি দিলেহেঁতেন হয়তো সেই পানীখিনি আকৌ অভাৰফ্ল' হ'ব লগা নহ'লহেঁতেন অভাৰফ্ল' হৈ পেলাই এনেকুৱা ধৰণৰ বানপানীৰ সৃষ্টি কৰিব লগা নহ'লহেঁতেন কিন্তু তেওঁলোকে নিজৰ লোভৰ বাবে থাকি লাষ্টত এনেকুৱা ধৰণৰ বানপানীৰ দৰে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হ'ল গতিকে এই বস্তুবিলাকৰ ওপৰত গুৰুত্ব দি চলিব লাগে বুলি তেওঁলোকে কথাটো কৈছে আৰু আজিৰ এনালাইচিছটো ইমানতে অন্ত পৰিছে নেক্সট আকৌ এনালাইচিছ লৈ আহিম আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহে আপোনালোকে নটিফিকেশ্যনখিনি পাই থাকিব আজিৰ এনালাইচিছটো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ